Brightest Entertainment's presence. জীবন কবিতা জীবনরে সুবিতি কোনে আকে কোনে বুলাই তুলিকা কোনে জলা কোনে নুমা জীবন খরিতা বস কাম হয়ে গেল আৰু বুজি মেলি মোৰ ওপৰত কিবা স্পেচিয়েল কমেণ্ট দিব নেকি আপুনি? অঁ, নিশ্চয় দিব বিচাৰিম। মোৰ ভাল লাগিছে যে বায়েকেই হওক বা ভনীয়েকেই হওক, তাতে মোৰ কি? তই মিছাতে মোৰ মাথা নষ্ট কৰিবলৈ নাহিবিচোন। খং নকৰিব ছাৰ, আপোনাৰ প্ৰেছাৰ হাই। মূল্য যিয়েই নহওক কিয়, ছোৱালী এজনীৰ জীৱনৰ বহুত মূল্য আছে। গতিকে এজনী ছোৱালীৰ জীৱন ধ্বংস কৰাৰ অধিকাৰ আমাৰ কাৰোৱেই নাই, থিয়েটাৰ কাৰোৱেই নাই। ছাৰ কি হ'ল, মোক সঁচাকৈ এৰি দিছেনে? নহ'লে কি, হেণ্ডকাফ খোলাৰ প্ৰেক্টিচ কৰি আছোঁ নেকি মই? ছাৰ মই এতিয়া কি কৰিম? কি কৰিম মানে, নিজৰ ঘৰলৈ যা আৰু এইবোৰ কাম একদম বাদ দি দে, নহ'লে নেক্সট টাইম ধৰিব লাগিলে সিধাই এনকাউণ্টাৰ কৰি দিম। তেনেহ'লে মোক জামিন কোনে দিছে? কোনেও দিয়া নাই। কোনে দিব তহঁতৰ জামিন? তেনেহ'লে মোক এৰি দিছে যে। লাভ আছে জানো তোক ধৰি ৰাখি? একোতো জনাবলৈ নাই আমাক। এনেই লকআপখনহে ভিৰ কৰি ৰাখিছ, চৰকাৰৰ ভাতকেইটা খাই খাই পেট খোলাই দিছ, আৰু লাভৰ মূৰত জিৰ'। সেইটোতো হয়েই, মোক ইয়াতে ৰাখি আপোনাৰ কি লাভ হ'ব? কথাটো যে আপুনি বুজি পাইছে ছাৰ। হ'ব হ'ব, তেল মাৰিব নালাগে, বেছি চালাকি নেদেখাবি, এতিয়া একেপাত চৰতে দাঁত ছিঙি পেলাম। নেক্সট টাইম যাতে নাই। নাই ছাৰ, এইবাৰে যি কৰিলোঁ নেক্সট টাইম আৰু কেতিয়াও নকৰোঁ। হ'ব, মানুহ লগাই দিয়ক ইয়াৰ পিছত। হয় ছাৰ, কম্পাউণ্ড পাৰ হোৱাৰ লগে লগে ইয়াৰ পিছত মানুহ লাগি যাব ছাৰ। কিন্তু ছাৰ, আপুনি ভাবেনে, ই আচল অপৰাধীৰ লগত কণ্টেক্ট কৰিবলৈ চেষ্টা কৰিব। কিন্তু মই জনাত আজিলৈকে শ্লিপাৰ চেলে কিন্তু মেইন ক্ৰিমিনেলৰ লগত কণ্টেক্ট কৰাৰ ৰেকৰ্ড নাই। জানো, কিন্তু আমাৰ ওচৰত আৰু একো উপায় নাই, এইটোৱে একমাত্ৰ মহুৰা। চাওকচোন, যদি কণ্টেক্ট কৰে আমাৰ লাগ ভাল, হাই প্ৰফাইল কেছটো পচিবিলিটিজ থাকিব পাৰে। আজিচোন বুঢ়ী বৰ খোজ। কেছটো কি? মুখত দেখোন আজি গালিৰ সলনি গান। অতলা মই গান্ধীনগৰৰ, গান্ধীনগৰৰ অটো চলাই ভাত খাওঁ। ভাত খাওঁ নহয়ও, মই খাওঁ। অটো চলাই মই খাওঁ। তই কি খাৱ? বুট কেলে,
মই মোৰ কথা কোৱা নাই গানটোত গাই অটো চলাই মই খাওঁ মই কি খাওঁ ভাত সেইটোৱেতো গাইছো অটো চলাই ভাত খাওঁ হেতেইকা বুজা নাই ভাতেই খাওঁ কিন্তু ভাত খাওঁ নহয় অটো চলাই মই খাওঁ কিয় ভাত খায়ে যদি ভাত খাওঁ বুলি কোৱাতনো কি আপত্তি আছে ভাত খাওঁ এ খাওঁ নহয় বাকী কথাটো বাদ দে ভাত খাওঁ বুলি কোৱাত কি আপত্তি আছে ক উহ ৰাম আপত্তি একো নাই কিন্তু তেনেকে নাগায় মই খাওঁ বুলি গায় অটো চলাই মই খাওঁ হে খায় নে গায় গায় তেন্তে খোৱা কথা কিয় আছে গানটোতে আছে দেখোন খোৱা কথা আকৌ বোলে গোৱা কথাহে আছে কি ফালতু কৰি আছেও গোৱা কথা এইটো খাইছে খোৱা কথা এইটো গাইছে গানটোত কি বুলি গাইছে কচোন অটো চলাই মই যাওঁ ধেত্তেইকা আপুনি মোকে কনফিউজ কৰি দিছে অটো চলাই মই খাওঁ খাওঁ অটো চলাই মই খাওঁ এটা কথা কচোন মোৰ তেজ খোৱাটো এইকা তেজ খোৱা নহয় ৰাজ খোৱা কমল ৰাজ খোৱা আকৌ বোলে তই ভাত খাওঁ ৰাজ খোৱা কেনেকে হলি মই ৰাজ খাওঁ বুলিনো কেতিয়া কলো এই মাত্ৰ তই কোৱা নাই বাৰু বাদ দে সেইবিলাক কথা তেজ এইকা ৰাজ খোৱা এই গানটোত যে কৈছে অটো চলাই ভাত মই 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 খাওঁ অ মই অটো চলাই খাওঁ কিয় অটো চলাই ভাত খাব লাগে কি অটো চলাই কিয় খাব লাগে অটো চলাটো তাৰ কাম কোনোবাই চাকৰ কৰি খায় কোনোবাই বাছৰ কণ্ডাক্টৰ কৰি খায় সি অটো চলাই খায় সেইটোৱেতো মোৰ প্ৰশ্ন অটো চলাই কিয় খাব লাগে খাইতো অটো চলাব পাৰে গাত বৰ শক্তি অকণমান হ'ব অ জোনাকী বাই মোৰ মূৰটো খাম বুলি ভাবিছে নেকি হে কি জাতা কথা কৈ আছে জাতা কথা কথা বুজি পোৱা শক্তি নাই বুলি ক মগজুৱে ঢুকি পোৱা নাই বুলি ক নৰাধম কিয় নাপাবহে কি কথা কয় পাইছ যদি কচোন মোক অটো চলাই কিয় খায় খাই অটোখন চলাত কি প্ৰব্লেম আছে অটোখন নচলিব নেকি বাৰু বাদ দে আগতে মই যিখিনি কৈছিলো সেইখিনি তই ভাব ভাবি পেলাই মোক কথাটো কবি আৰু শুন এইকেইটা তই কাট ভাবিও থাক মোৰ আৰু এটা কাম আছে মই কৰি আহোঁ হেল্ল' অ তামলী দা কওক হেল্ল' হেল্ল' পৰিণীতি এই নিশাখন ফোন কৰাৰ কাৰণে বেয়া নাপাবা দেই নাই নাই নাপাওঁ কওকচোন মানে এটা বৰ বেয়া খবৰ আছে কোনে কব কোনে কব সালা তামলি তো বল আরে তোক মই পয়সা দি রাখিছো রাখিছো না নাই কি শক আছে কি দরকার আছে মোর এনেকা প্রত্যেকটা বার যদি মই বিজনেস লাস খাই থাকো তো কেনে কই জিন্দা থাকি আরে কেনে কই জিন্দা থাকিম কক না স্যার স্যার এখন টেন্ডার তো আমি সিও আছিল স্যার আমার কোটেশন তো বেস্ট প্রাইজত আছিল স্যার কিন্তু কেনেকৈ কোনে কি কৰিলে স্যার মানে এতিয়া একো নাজানে একো নাজানে সেইখিনি কব তো বস কিবা নতুন কথা তো নাই একেটা কথা শুনি শুনি মই বৰ হৈ গৈছো
কিবা নতুন কথা কোক স্যার আপুনি ইমান হাইপার নহবসুন আপোনাৰ গা বেয়া হৈ যাব এই এই সোয়ালি মই জিন্দা থাকিলে তোর কি লাভ আছে লেকচার মারি গাইছ এনে কথা কি মই চারি পাঁচ বছৰত মই बर्बाद হৈ যাম এই মই জিন্দা থাকিলে কি লাভ আছে আই সালা কুত্তা সালা সঞ্জীব তালুকদার সালা সালা এ মার কন্ডলি দে বইছে রাহু কেতু হই বইছে সালা সালা তার নাম না জানো স্যার এবার ট্যুরিজম মিনিস্টার পিয়ের গত কথা পারি চাও নাকি স্যার কিবা করি কি জানি মানে এ তামলি ফালতু কথা না কব দে একদম ভিতরের পড়া কিডনি জানি ওলাইলাম কথা কবাইছে দিমাকত কিবা আছে না নাই হ্যাঁ ইমান ফটওয়াই দে দি বাইছে ইয়া কন্টা কুসি জওয়ার বিসাত ইতিয়া কবাইছে এই এই আগত কি কোয়া না হ্যাঁ তেতিয়া কি মুখে দি একো বলা নাছিল নেকি সালা ফালতু আদমি গাইকা সরি স্যার মানে মই ভাবিলো মানে এই তামুলি তোমারা আপনা দিমাগ ঘুসা দো আপনা উসমে সালা অলগত দুনিয়ার অলগত মখা পুই রাখিছো মই অফিসত সালা কন্টা গুসি গোল সময় তে কো কব নোয়ারে এতিয়া বুদ্ধি দিব আইসা কথা কব আইসা স্যার আপুনি টেনশন নলব আমি এখন বোর্ড মিটিং পাতি ওয়ান কাইন্ড অফ অ্যাকশন কমিটি এন্ড এই ভার মে যাইতে অ্যাকশন কমিটি আ না কাম না কাজ অ্যাকশন কমিটি বোর্ড মিটিং খালি মিটিং মিটিং ইয়াই স্যার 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 কি হইছে আপনার হ্যালো Yes, we cracked it. Hmm. তুমি অফিসত জয়েন করার পিছত আমার এটু দুই নম্বর ভাল খবর। আচ্ছা, এটু আমার কারণে কিমান এটা ডাঙর সাকসেস তুমি গম পাইছা নে নাই? কিয় না পাম দেউতা? টুরিজিমৰ এই টেন্ডাৰখনক লৈ মই বহুত টেনচনত আছিল। তাতে এগিদিন বিৰিনাৰ লগত হোৱা ঘটনাটোৰ কাৰণে মই কনসেনট্রেটই কৰিব পৰা নাছিল। মোৰ তো চিন্তাই লাগি আছিল জানা নে? চিন্তা নকৰিবা। বিজনেছত সোমাইছা যেতিয়া এনেকুৱা ধৰণৰ টেনচন কিছমান থাকিবই। আৰু এটা কথা বিপদৰ সময়ত কেতিয়াও ধৈৰ্য নেহেৰুৱাবা চিন্তা কৰিবা সেই বিপদৰ পৰা কেনেকৈ উদ্ধাৰ পাব পাৰি আৰু এটা কথা কি জানা এনেকুৱা বিপদৰ সময়তে তুমি সদায় ভাল সলিউচন বিলাক পাবা ঠিকেই কৈছা পিছে শেষ মুহূৰ্তত এনেকুৱা কি জাদু কৰিলা যে টেণ্ডাৰখন আমি পালো কিবা এটাটো ৱেল দ্যাটস বিজনেস এবোৰ শিকিবলৈ তোমাক হয়তো কিছু সময় লাগিব কিন্তু তুমি শিকি যাবা আচ্ছা এতিয়া বলা অফিচলৈ দেৰি হৈছে বলা হেল্ল'
আচ্ছা এতিয়া বোলা অফিসলে দেরি হৈছে বোলা হ্যালো কি কেতিয়া হয় নেকি ইস বৰ বেয়া কথা হল নহয় আচ্ছা কোনখন হস্পিটেলত আছে আচ্ছা আচ্ছা ঠিক আছে ঠিক আছে হ'ব দিয়া দেউতা কাৰ কি হল হস্পিটেলত কোন আছে এই মাত্ৰ গম পালো যে এই যে বিমল আগৰৱালা বিমল আগৰৱাল মানে হে যে বিজনেসম্যানজন আমাৰ লগত যে টুৰিজমৰ টেণ্ডাৰখন মাৰিছিল নেপালে যে সেইজন বিমল আগৰৱালে অলপ সময়ৰ আগতে বোলে হাৰ্ট এটেক হৈছে গ্লোবেল হস্পিটেলত আছে কণ্ডিশ্যন বোলে সিমান ভাল নহয় বেয়া হল মানুহজনক তুমি পাৰ্চনেলি জানা নেকি দেউতা তেনেকে মই কেতিয়াও লগ পোৱা নাই কিন্তু মানুহজনক মই আগৰ পৰাই জানো আচ্ছা আমি এবাৰ দেখা কৰি আহিলে ভাল হ'ব নেকি ভাল হ'ব জানো তোমাৰতো ইমান ক্লজো নহয় তেওঁ কি কাৰণত বা হাৰ্ট এটেক হ'ল কি জানি টেণ্ডাৰৰ নিউজটো পোৱাৰ পাছতে হ'ল আমাক দেখিলে আৰু বেছি টেনচন হ'ব নেকি তেনেকুৱা একো নহয় ৰবা বিপদৰ সময়ত মানুহক মা দেখাৰ দিয়াটো ভাল ঠিক আছে দেউতা তুমি যি ভাল দেখা ঠিক আছে বাকী অফিচাৰ মানুহ কোনো অহা নাই আহিছে ছাৰ গোটেইবোৰ বাহিৰতে ভিৰ কৰি আছে কিন্তু এইটো কাৰ্ডিঅলজি ডিপাৰ্টমেণ্ট যে সেইকাৰণে বেছি মানুহ সোমাবলৈ নিদিয়ে ছাৰ ঘৰৰ মানুহ মানে মানে বাদ্যহন আহিলে আৰু কালি ইভিনিং ইয়াৰ আৰু মোৰ ফেমিলি ৰাজস্থান গুচি গৈছে আৰু আজি এইটো অৱস্থা ইনফৰ্ম কৰি দিয়াটো ভাল হ'ব নেকি ছাৰ কৰিছোঁ এয়াৰপৰ্ট আহি আছে অলপ টাইম পাছতে ফ্লাইট আছে লেকিন টাইম বিকুচ লাগিব না দিল্লীলৈ আহিব আকৌ কলকাতা পাঁচ ছয় ঘণ্টাটো লাগি যায়গা কিমান ক'লো ঘি নাখাবি দুবেগ মদ খাই দিবি না একটাবি মোৰ কথা নুশুনে মই ভাবো বিমল ছাৰৰ প্ৰব্লেমটো বেছি ষ্ট্ৰেছ লোৱা কাৰণে হৈছে কিহৰ ষ্ট্ৰেছ ল'লেহি বিজনেছ হয় ছাৰ সঞ্জীৱ তালুকদাৰ বিমল আগৰৱালৰ ফেমিলি কোন আছে মানে মই মই আছো কোৱা তেখেত এতিয়া ষ্টেবল আছে আমি মেডিচিন দিছোঁ আৰু কেইটামান ইনভেষ্টিগেশ্যন কৰিব লাগিব লগতে এনজিঅ'গ্ৰাফি এটা কৰিব লাগিব সোনকালে আপুনি তেখেতৰ কি হয় ককায়েক ডাঙৰ ককায়েক অ'কে চিন্তা কৰিব নালাগে তেওঁ ঠিক হৈ যাব হি উইল বি ফাইন ছাৰ একবাৰ লগ কৰিব পাৰিম নিশ্চয় পাৰিব কিন্তু তেওঁ অলপ মানে ৰেষ্ট ল'ব লাগিব আৰু বেছি কথা ক'লে ষ্ট্ৰেছটো অলপ বেছি হ'ব পাৰে চ' মানে অলপ অ'কে অ'কে ঠিক আছে ঠিক আছে অ'কে জান লৈ লম ফাল্টু কথা ক'লে ফাল্টু নেকি তুমি
মই ঘৰতে আছিলোঁ হঠাৎ খবৰটো পালোঁ শুনি বৰ বেয়া লাগিল সেইকাৰণে খবৰ কৰিবলৈ আচ্ছা তেওঁ এতিয়া কেনে আছে এতিয়া অলপ ষ্টেবল হৈছে ডক্টৰে ৰেষ্ট ল'বলৈ কৈছে নাই নাই একদম ৰেষ্টত থাকিবলৈ দিয়ে আচ্ছা তেওঁৰ হাৰ্ট এটেক কিয় হ'ল ডক্টৰে কিবা কৈছে নেকি আচলতে আবৰ কুটি বেজ হৈ যাবলৈ আহিছে মানে মানে আপুনিটো নাজানে আপুনি ককায়েক ন মই সঞ্জীৱ তালুকদাৰ কথাটো শুনি বেয়া লাগিল চিন্তা নকৰিব ভাল হৈ যাব দেউতাৰক এতিয়াও তোমালোকে ভালদৰে জনাই নাই ডাঙৰ মা সেইজন বৰ আচৰিত মানুহ প্ৰথমতে ময়ো আচৰিত হৈছিলোঁ বহুত হৈ গ'ল তাৰ উৎপাত এয়া সঞ্জীৱ তালুকদাৰ তোৰ বহুত হৈ গ'ল উৎপাত এইটো তোৰ লাষ্ট কাম হা লাষ্ট কাম কিবা যদি গড়বড় কৰ চাবি তোক মাৰি পেলাম মাৰি পেলাম তোক দুটা ল'ৰা ছোৱালী আছে ছাৰ সিহঁতৰ চিন্তা ভাৱনা মৰম চেনেহবোৰে মোক ভৰাই ৰাখিছে যিবোৰ কথা হয়তো আপোনাৰ বাবে আজি টেনচনৰ বিষয় সেই কথাবোৰে মোৰ জীৱনৰ এটা এটা দফা বুজিছে ছাৰ আপুনিও তাৰমানে কিতাপ পঢ়ি ভাল পায় আপুনিও মানে কিয় আমাৰ ছাৰ যে কিতাপৰ পোক নহয় কিতাপ বহুতে বহুতে বিয়াই পাতিব পাহৰিলে হয় কি হ'ল ছাৰ একো নাই হোৱা